নমস্কাৰ আজি যিহেতু ৰিজাল্টসমূহ দিয়া হ'ব এছ এল চি গতিকে ৰিজাল্টসমূহ ক'ত চাব কেনেকৈ চাব সেই বিষয়ে আপোনালোকক জনাম চ'টাকৈ ৱেবছাইট দিছে চৈধ্যটাকৈ ৱেবছাইটত আপোনালোকে আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব তাৰ কাৰণে কি কি ৱেবছাইট আছে মই জনাই যাম প্ৰথম আপোনালোকৰ ৰিজাল্ট ছিক্সা দেখুৱাইছোঁ ৰিজাল্ট ছিক্সা অহাৰ পিছতে আপোনালোকে ইয়াত দেখিব লেটেষ্ট এনাউন্সমেণ্ট ইয়াত দেখিব এ এছ এছ আছাম এছ এল চি ক্লাছ টেন ৰিজাল্ট ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছতে এডবোৰ আপোনালোকৰ আহিবই এইটো এডবোৰ দেখুৱাই তাতে আহিছোঁ ইয়াতে আপোনালোকৰ অ'পেন হ'ব এইখন যিডোখৰ আপোনালোকে দেখিছে এইখন আকাশী কালাৰ নিচিনাকৈ যিখন ঘৰটো দেখিছে তাতে আপোনালোকৰ ৰিজাল্টৰ ছেকশ্যনটো উপলব্ধ হ'ব এতিয়া যিহেতু সময় হোৱা নাই গতিকে তাত ওলোৱা নাই তাতে আপোনালোকে আপোনালোকৰ ৰিজাল্টসমূহৰ ৰোল নম্বৰ দি আৰু আপোনালোকৰ যিটো নাম্বাৰ আছে সেই নাম্বাৰটো দি আপোনালোকে কেপচা ক'ডটো দি পেলাই আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব এই যিটো আকাশী ৰঙৰ ঘৰ আছে তাতে আপোনালোকৰ ৰিজাল্টসমূহ পাই যাব সেইটো হৈছে ৰিজাল্ট ছিক্সা ৱেবছাইট তাৰপিছত হ'লে ইণ্ডিয়া ৰিজাল্ট ডট কম ইণ্ডিয়া ৰিজাল্টটো আপোনালোকে ৰিজাল্ট চাব পাৰিব তাৰ কাৰণে ইণ্ডিয়া ৰিজাল্ট ডট কমত ছাৰ্চ কৰিব ছাৰ্চ কৰাৰ পিছত গুগলত ছাৰ্চ কৰাৰ পিছত এনেকৈ পাব এইটো ৰিজাল্ট তাৰপিছত ইয়াত দেখিব আছাম দেখিব ইয়াত গোটেই ষ্টেটৰ নামবোৰ আছে ইয়াত আছামত ক্লিক কৰিব আছামত ক্লিক কৰাৰ পিছতে তল লাইন স্কনলাইন কৰিব দুটা পাব এটা ছেবা আৰু আছাম হায়াৰ ছেকেণ্ডেৰী যাতে আপোনালোকে যিটো ছেবা দেখিছে তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপোনালোকৰ এনেকৈ দেখুৱাব তললৈ ইনফ এবাৰ এছ এল চি এক্সামিচন টু থাউজেণ্ড টুৱেণ্টি ফাইভ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে এতিয়া ৰিজাল্ট নিদিয়ে আগতে ৰোল নম্বৰটো দিব লাগে তাৰপিছত নেমটো দিব লাগে মোবাইল নম্বৰ ইমেইল আইডিটো দি পেলাই গো বটনটোত ক্লিক কৰি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ৰাখিব পাৰে ইয়াতে আপোনালোকে আপোনালোকৰ ৰিজাল্টসমূহো চাব পাৰিব ইয়াতে আপোনালোকে আহি আপোনালোকৰ যি ৰিজাল্ট আছে চাব পাৰিব যিহেতু এতিয়াও অ'পেনিং হোৱা নাই গতিকে আপোনালোকে ইয়াত শ্ব' নকৰাই তাৰপৰা আই ৰিজাল্ট নেট আই ৰিজাল্টতো আহিব পাৰিব আইট আই ৰিজাল্ট নেটতো আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব তাতো এনেকৈ আহি দেখিব আছাম এল এল চি ৰিজাল্ট বুলি দেখিবই চাৰে দহটাত আহিব বুলি কৈছে নট ডিক্লিয়াৰ্ড তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছতহে দেখিছে ইয়াত টাইমিং চলি আছে অৰ্থাৎ এতিয়াও টাইম হোৱা নাই কাৰণে কৈছে যে এঘণ্টা তেৰ মিনিট আৰু ঊনৈছ ছেকেণ্ড বাকী আছে গতিকে ঊনৈছ ছেকেণ্ডৰ পিছতহে অৰ্থাৎ চৈধ্য ছেকেণ্ডৰ পিছতহে আপোনালোকে ৰিজাল্টসমূহ দিয়া হ'ব অৰ্থাৎ চাৰে দহটা বজাৰ লগে লগে আপোনালোকৰ অপেনিং হৈ যাব তাৰপৰা স্কুল লাইন স্কুল লাইনতো আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব আপোনালোকে বেছিকৈ চাব পাৰিব সোনকালে চাব পাৰিব আপোনালোকে ৰিজাল্ট ছিক্সত ৰিজাল্ট ছিক্সত আগতে ৰিজাল্টসমূহ পাব ৰিজাল্ট ছিক্স আৰু ছেভাতটো আপোনালোকে নাপাব কাৰণ ছেবাৰ চাৰ্ভাৰ ধান বহুত হ'ব ৰিজাল্ট ছিক্সত আহিব ৰিজাল্ট ছিক্সত এনে প্ৰথমতে আপোনালোকে ৰিজাল্টসমূহ পাই যাব ৰিজাল্ট ছিক্সত গৈ পেলাই আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব স্কুল লাইনতো এনেকৈ আহিলে আপোনালোকে চাব পাৰিব ৰিজাল্ট ইয়াত লিংকো যিটো লিংক আছে সেই লিংকটো টেন থাৰ্টিতহে অ'পেন হ'ব এতিয়া অ'পেন হোৱা নাই গতিকে ৰিজাল্ট ছিক্সতো আহি আপোনালোকে আপোনালোকৰ ৰিজাল্টসমূহ এনেকৈ চাব পাৰিব